ফলাবাহৰ কোখালে আৰক্ষীয়ে ফলাবাহৰ কুবত আহত তিনিগৰাকী আৰক্ষী বাইক পাৰ্কিঙক কেন্দ্ৰ কৰি উত্তপ্ত পৰিস্থিতি ভৱানীপুৰত চলি থকা সাতদিনীয়া লক্ষ্মী পূজাৰ চতুৰ্থ দিনটোত মঙ্গলবাৰে নিশা পূজা চাবলৈ আহিছিল এটা বেংকৰ দুজন কৰ্মচাৰী দুয়ো বাইকখন পাৰ্কিং কৰিছিল পূজাথলীৰ সন্মুখৰ পথত এখন দোকানৰ আগত ইয়াকে কেন্দ্ৰ কৰি স্থানীয় ব্যৱসায়ীজন বেংকৰ কৰ্মচাৰী অনিৰ্বাণ কলিতাৰ সৈতে বাকযুদ্ধত লিপ্ত হয় আৰু কিছু সময়ৰ পিছত ব্যৱসায়ীজনৰ পৰিয়ালৰ লোকৰ আক্ৰমণৰ বলি হয় বেংকৰ কৰ্মচাৰী দুজন উক্ত আক্ৰমণৰ ঘটনাৰ পিছতেই ঘটনাস্থলীত উপস্থিত হয় আয়োজক সমিতিৰ লোক আৰু আৰক্ষীৰ এটা দল উত্তেজিত মুহূৰ্ততে ভৱানীপুৰ আৰক্ষীৰ দলটো দেখিয়েই স্থানীয় গদাধৰ কলিতাৰ জীয়ৰীয়ে মোবাইলেৰে আৰক্ষীৰ ভিডিঅ' কৰাত ব্যস্ত হৈ পৰে তাকে কেন্দ্ৰ কৰি আন এক উত্তপ্ত পৰিৱেশৰ সৃষ্টি হয় আৰু তাৰ পৰিণতিত পৰিয়ালটোৰ আক্ৰমণৰ বলি হয় ভৱানীপুৰ আৰক্ষী চকীৰ সহকাৰী উপ আৰক্ষী পৰিদৰ্শক দুৰ্গেশ্বৰ তালুকদাৰ আৰক্ষীৰ সীমান্ত শাখাৰ কনিষ্টবল শশাংক কলিতা আৰু মহিলা আৰক্ষী আশ্ৰিন নেচা পৰিয়ালৰ চাৰিগৰাকী সদস্যই আৰক্ষীক ফলা বাহেৰেও আক্ৰমণ কৰাৰ অভিযোগ উত্থাপিত হৈছে ইতিমধ্যে আৰক্ষী আৰু বেংকৰ কৰ্মচাৰীদ্বয়ক আক্ৰমণ কৰা পৰিয়ালটোৰ চাৰিগৰাকীৰ ভিতৰত গদাধৰ তালুকদাৰ আৰু পুত্ৰ দেৱানন্দ তালুকদাৰক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে ইপিনে কেমেৰাৰ আগত অভিযুক্ত আক্ৰমণকাৰী পিতা পুত্ৰই বাইক পাৰ্কিঙৰ বাবে আৰু জীয়ৰীয়ে মোবাইলত ভিডিঅ' কৰাৰ বাবেই অৰিয়াউৰি সৃষ্টি হৈ এনে ঘটনা সংঘটিত হোৱা বুলি স্বীকাৰ কৰিছে আনহাতে মঙ্গলবাৰেও অভিযুক্ত পৰিয়ালৰ মহিলাগৰাকীয়েও বাইক পাৰ্কিঙক কেন্দ্ৰ কৰিয়েই ঘটনাৰ সূত্ৰপাত হোৱা বুলি কোৱাৰ বিপৰীতে নিজে আৰক্ষীৰ হাতত প্ৰহৃত হোৱা বুলি প্ৰতি অভিযোগ উত্থাপন কৰিছে ইতিমধ্যে উক্ত ঘটনাক কেন্দ্ৰ কৰি ভৱানীপুৰ আৰক্ষীয়ে অভিযুক্তৰ বিৰুদ্ধে গোচৰ ৰুজু কৰাৰ লগতে পূজা সমিতি আৰু বেংকৰ কৰ্মচাৰী দুজনেও আন দুখন এজাহাৰ দাখিল কৰিছে সম্প্ৰতি আন দুজন অভিযুক্তক বিচাৰি আৰক্ষীৰ অভিযান অব্যাহত আছে এখন বাইক পাৰ্কিং কৰা কেন্দ্ৰ কৰি আৰক্ষীৰ লোক আক্ৰমণৰ বলি হোৱা ঘটনাই বৃহত্তৰ অঞ্চলটোতেই চাঞ্চল্যৰ সৃষ্টি কৰিছে